কোনো যুদ্ধ নহয় চুক্তি হব চুক্তি কাহিনী মোৰ প্ৰাণটো বচাবলৈ নিতৌ কাবৌ কাকুতি কৰে ভগৱানক তই গৰ্ভত থকা মোৰ সন্তানটোক মই আজিও সপোনত দেখো চাওঁ সদায় সদায় তাই সপোনত মোক চিঞৰি চিঞৰি মাতে দেতা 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 ঐ দেতা ঐ দেতা ঐ দেতা মোক যিয়ে সিহঁতক জামেলা বুলি কয় যিয়ে সিহঁতক মৰিবৰ কাৰণে পেলাই আহিবলৈ উৎসাহ যোগায় সি মনত ৰখাটো ভাল হ'ব যে তাৰ আয়ুস বৰ বেছি দিনলৈ নাই মোৰ বাহিৰে আমাৰতো আৰু সম্পত্তি বুলিবলৈ একো নাই অলপ টকা আছে ছোৱালীজনীক উচিত শিক্ষা দি এটা ভাল পৰিৱেশত ডাঙৰ কৰিবৰ কাৰণে মই টকাকেইটা সাঁচি দিলোঁ তুমি মই আৰু আমাৰ ছোৱালীজনী তিনিও মিলি এখন মধুময় সংসাৰ অৱস্থাই থকা এখন বৰ সুখৰ সংসাৰ ভাবিলে ভাল লাগি যায় এবাৰ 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 তাইক মাতিব দে না এবাৰ মাতিব দে দেতা মনত ৰাখিলে ভাল যে মৰমবোৰ মৰমেই মৰম কেতিয়াও জাৰজ হ'ব নোৱাৰে